কামত ৰাখছবলে গল নাই গৈছিলো অকণমান চাই গুচি আহিলো ভাল নহ'লে ৰা কেলে এ ভালেই নেপালো মই আপুনি কি ভাল পায় তুমিও নাই আও তাকে মই আকৌ বেলেগত বেলেগত গুচি গ'ল যে সেইকাৰণে আকৌ মনটো বেয়া লাগিলে মনটোখন বহুত ভাল লাগি আহিছে সেই কথা এটা সুধিবলৈ আহিলোঁ কিবা আপুনি লোকৰ গোটৰ যে সেই গ্ৰুপ আছে নাই বাৰু আছে অঁ আমাৰ মাহঁতৰ শাহুমাহঁতৰ গ্ৰুপ এটা আছে নহয় মানে গোটৰ শাহুমাহঁতৰ আৰু ঈশ্বৰ বুলি কৈছোঁ খুইদেউ গোটৰ মানুহৰ ফটোৱে মোৰ মোবাইলটো স্পেচ ফুল এতিয়া গৰম হৈ ধূপকৈ ফুটিব বুলি পকাতে পেলাই থৈ আহিছোঁ বিচনাখন তলত অ' দিল কৈ দিবা আকৌ কৈছোঁ খুইদেউ 5000 মান চাগে মানুহ আছে সেই ভিঅ' গোট নে কিবা গোট যে তাৰপিছত এতিয়া আকৌ নতুন চিষ্টেম এটা ওলাইছিলে গম পালে গছ পুলি ৰুইছিলে যে আহিছে যে বোলো সমানে আধা পইচা মোক দিব লাগিব অঁ দিম বুলি কৈছে মই আকৌ সেইটো কাৰণে ফটো মই মোবাইলটোত সোমাওঁ কাজিয়া লগা নাই তেতিয়া কাজিয়া লাগিব লাগিব গৈ যদি পইচা এনে এনেই যদি কৈছে এইবিলাক নহয় অৱশ্যে নিদিয়ে মানে কিছুমান গোট দিব বাৰু আৰু গোটত দেখোন মানুহ থাকে 13 জনী 14 জনী 12 জনী আপোনালোকৰ কেইজনী আছে আমাৰ 13 জনী আকৌ 10000 টকা দিলে চুলিয়া চুলি নালাগিব ই এখন কাজিয়া বাঁহ হ'ব নিদিয়াই ভাল সেইকাৰণে মানুহ কেইজনী আছে সেইজনীকে 1000 দিলে এই হিচাপ কৰিব নাজানে আকৌ চৰকাৰে হেৰি নহয় তাৰপিছত কি কি পালেনো আপোনালোকৰ গোটৰ পৰা গোটত কিবা কিবি দিছে আকৌ এতিয়া লিষ্ট খুজি আছে নহয় গোটৰ পৰা কিবা অৰুণোদয় কোনোবা পালে নাই লেটিন পালে নাই উজ্বলা যোজনা সেইবোৰ কি গেছ পালে নাই পকৰটো পালো একো এটা নাই ক'বা আমাৰ আমি হাগিবলৈ পকৰে নাই কি ক'লে অঁ নিদিয়ে আকৌ চৰকাৰে লেটিনটো নিদিয়ে অতৰ দিনৰ পৰা অত অনলাইন কৰিছোঁ অতকে অনলাইন কৰিছোঁ আৰু একদম আকৌ অৰুণোদয়টো এটকাটো নোসোমালে নি আপুনি নাই সোমোৱা চাৰিবাৰ কৰিলোঁ অনলাইন জানা না সেইবিলাক পিছত এতিয়া যে কিবা যে ইলেকশ্যন যে হৈ আছে কি হৈ আছে সেইবিলাক এইবোৰ হৈছে আৰু কিবা বিধানসভা লোকসভা সেইবোৰ কিবা ভোট দিব পাৰো ন মই দি থোৱা এই মই ভোট নিদিওঁ দেই মই এবাৰ নিদিওঁ ভোট মই আজি টিভিত দেখিছোঁ কিবা ইলেকশ্যন হৈ আছে বৰ এটা বুজি নাপাওঁ কাৰণে আপোনাৰ ওচৰলৈ আহিলোঁ তাৰপৰা মই ভাবিছোঁ হেৰি কৰিম এবাৰ ভোট যোনে নুঠোৱা খুলে গোটেইকেইটাতে টিভিতে গোটেই মোৰ ভোটটো কেঞ্চেল কৰি থৈহে আহিম এবাৰ মুঠতে মই নিদিওঁ মই নাযাওঁ ভোটেই নিদিওঁ আৰু ভোট খুজিবলৈ কোনোবা আহিলেও আগতীয়াকৈ মোক এইবিলাক দি ল'ব লাগিব অৰুণোদয় আকৌ কিবা কিবি এতিয়া মইতো বৃদ্ধ পেঞ্চন পাবলৈ হ'ল হয় নহয় বাৰু এই হ'ল চুলি পকিলে এইবোৰ দেখা নাই নি এতিয়া 60 বছৰ হ'ব এতিয়া হ'লেই বুলি কৈ দিম আকৌ কিমান পায়নো বৃদ্ধ পেঞ্চন ময়ো ফিল আপ কৰি দিম এইজনী নেপোৱা তুমি বৃদ্ধ পেঞ্চন হেৰি আকৌ অৰুণোদয় মই অ' সুধো আপুনি অৰুণোদয় কেলৈ পাব কেলৈ নেপাম আকৌ BPL কাৰ্ড থকাবিলাকক অৰুণোদয় দিছে নহয় নিদিয়ে আপোনালোকক কিন্তু বাধ্যক ঠগিলে আকৌ তোমাক নিদিয়ে আকৌ অনলাইন কৰিবলৈ যে কৈ থাকে আকৌ সেইকাৰণে কওঁ আকৌ 4 বাৰমান কৈছোঁ এতিয়া অনলাইন কৰোঁতে কেনেকুৱা খৰচ হয় 150-200 নি আছে নি আছে অঁ সেইটো আপোনালোকে 1 টকা নিদিয়ে বাদ দিয়ক সেইবিলাক এই 150 যে কম্পিউটাৰ দোকানত দিওঁ বুলি ভাবিছে নি আপুনি সেইবিলাক চব চৰকাৰলৈ যায় আকৌ পইচাবিলাক মই জানো হয় চাগে সেনেকুৱা কথা মই এতিয়া তাকে ভাবিছোঁ অৰুণোদয় আমাৰ মায়ে কৈছিলে 1 টকাটো সোমাইছিলে যে খুদ তাৰপিছত তথাপিতো পইচা নোসোমালে নহয় অঁ মই বোলো ছাগলী মাংস খাম আকৌ বোলে 1 টকাটো সোমোৱাবিলাকৰ পইচা সোমালে নোসোমালে নহয় 1 টকাটো সোমাই পইচা নোসোমালে ঈশ্বৰ মোৰ বহুত খং দিছে সেইটো কথা পা সেইটো কাৰণে খুইদেউ এইবিলাক মই মানে এতিয়া এটা ডাঙৰ উপদেশ এটা দিওঁ বুলি আহিলোঁ আপোনাৰ যোগেদি মোৰ যোগেদি আপোনাক ক'লেহে কোৱা নহ'লে কাক ক'মগৈ মই অঁ কোৱাচোন কোনে কোৱা আকৌ আজিকালি ছোৱালীবিলাকে ল'ৰাবিলাকক বিশ্বাস কৰা আৰু গোটৰ মানুহবিলাকে চৰকাৰক বিশ্বাস কৰা একেটা কথা আছে সঁচাকৈ আকৌ হয় আকৌ জমনি হৈছেনে চৰকাৰে কম ঠগিছে নি বাৰু ঠগি ঠগি শেষ কৰি পেলাইছে ইদিনা বোলে গোটত একাউণ্ট লাগে সিদিনা বোলে কিবা জব কাৰ্ডৰ হেৰি লাগে সিদিনা বোলে চাউলৰ কাৰ্ডৰ লাগে চাব আকৌ আপোনালোকৰ সেইবিলাক গোটৰ একাউণ্ট চেকাউণ্ট বোলে এদিন থাকিব কেতিয়াবা চৰকাৰে হেক কৰি লৈ পিনে গোটেই পইচা যিমান আছে উলিয়াই লৈ দিব আকৌ ই মই নথওঁৱে গোটৰ দি থোৱা একাউণ্টত পইচা বেলেগতহে থওঁ আপোনাৰ একাউণ্ট ধেৰ আছে ধেৰ 3টামান আছে ধেৰ টকা চাগে লাগিব নি মোৰ বিশেষকৈ একো নালাগে এতিয়া হেৰি বিহু চিহু আহিছে কাপোৰ এযোৰ কিনিলে পইচা দিলে হ'ব বাৰু এতিয়া মই যাওঁ কাপোৰ এযোৰ লাগিব অঁ তোমাক দিম বাৰু কাপোৰ এযোৰ মৰমতে কেলৈ ইমান মৰম যে মোলৈ এই ছাগলী বেচা কথা আছে নহয় অঁ সেই ছাগলী বেচিলে এযোৰ দিম বাৰু ছাগলীটো যে হাগনি হৈছিলে ভাল হ'ল নাই নহ'লে নহয় কি হ'ল মৰি থাকিলে মৰি থাকিলে ভাল নহ'লে আৰু মোক কিবা হেৰি খোৱাব কৈছিল যে নলটেঙা গ'ল আৰু 2000 টকা দিয়ক 2000 টকা গ'ল মই ঘৰলৈ যাওঁ আৰু আমাৰ খুদা আগতে যে সাধুত যে কয় যে আমাৰ সাধুটো যে কৈ যে কয় যে আমাৰ সেই কাপোৰ কানি লেতেৰা হ'ল আমিও গুচি আহিলোঁ বুলি যে মোকো কাপোৰ কানি লেতেৰা হ'ল মই যাওঁ অঁ ৰাস্তাত যিহে ধূলি যোৱা যোৱা অঁ লেতেৰা হ'ল কাপোৰ কানি যোৱা বাই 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 আকৌ আহি আছোঁ অঁ
ভিডিও চাই লোক তাৰপিছত ৰাখ ভিডিও দি আছো অ দিবা আকৌ তেতিয়াহে চাম ভিডিওটো মানে মুছত পোৱাহি নাই কাইলৈ মানে দিব চাগে তেতিয়া মানে এইটো ভিডিও আগতে চাই লওক আৰু ৰাইজে হয় নাই তাৰপিছত ৰাখ ভিডিও দিম আৰু যাওঁ বাই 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 বাই।